ইজনৰ পাছত সিজন অসমীয়া যুৱকৰ ভাইছ আমাৰ হাতলৈ আহিছে তামিলনাডুত তেওঁলোক সকলোমে আছে বুলি উল্লেখ কৰিছে যিটো খবৰ বিয়পি পৰিছিল যে তামিলনাডুত অসমীয়া যুৱকক খাৰাহস্তি কৰা হৈছে মারপিট কৰা হৈছে এটা ভিডিঅ' ভাইৰেল হৈছিল আৰু ইয়াৰ পাছতে খলকনিৰ সৃষ্টি হৈছিল সমগ্র দেশজুৰি অসমীয়া বহু যুৱকে তামিলনাডু এৰিবলগীয়া হৈছিল ভয় খাইছিল তেওঁলোকে আৰু শেহতীয়াকৈ বহু যুৱকে উল্লেখ কৰিছে যে এনে কোনো ঘটনা হোৱা নাই তামিলনাডুত কোনো হিংসাত্মক ঘটনা হোৱা নাই অসমীয়া যুৱকক মারপিট কৰাৰ কোনো ঘটনা হোৱা নাই বুলি স্পষ্টীকৰণ বহুজনে দিছে লগতে তামিলনাডু চৰকাৰে উল্লেখ কৰিছে বহিৰাজ্যৰ যুৱকক মারপিট করা হোৱা নাই বহিৰাজ্যৰ উত্তর পূর্বাঞ্চল বিভিন্ন ঠাইর যুবকে আমার ইয়াত কাম করে আছে আর সকলমে আছে শ্রমিকৰ ক্ষেত্রতে হোক বা বহিৰাজ্যৰ বহু যুবক যখন কর্মরত অবস্থা আছে বা যখন ছাত্র ছাত্রী আছে তেওঁলোকৰ ক্ষেত্রত কোনো হিংসাত্মক পরিস্থিতি হোৱা নাই আশ্বাস প্রদান করেছে যে তেনেকুৱা খবর নাপায় আৰু তেনেকুৱা ঘটনা নহয় তামিলনাডুক লৈ চলি থকা সকলো খবর মিছা বুলি এতিয়া প্রমাণিত হৈছে তামিলনাডুত থকা অসমীয়া যুবকসকলেও কৈছে এই কথা লগতে তামিলনাডু চৰকাৰে স্পষ্টীকৰণ দিছে অসমৰ সকলো যুৱক সকলোমে আছে তামিলনাডুত স্পষ্টীকৰণ দিছে তামিলনাডু চৰকাৰে লগতে এয়া ফেক খবৰ বিয়পাই দিছে একাংশই উল্লেখ কৰিছে তামিলনাডুত থকা অসমীয়া যুৱকে তামিল ভাইসকলৰ সৈতে সকলো অসমৰ যুৱক শান্তিৰে আছে বুলি উল্লেখ কৰিছে তামিল অসমীয়া বিহাৰী সকলো সম্প্ৰদায়ৰ যুৱক একেলগে আছে তেওঁলোক শান্তিৰে আছে ভালদৰে তেওঁলোকে কাম কৰি আছে বুলি উল্লেখ কৰিছে আতংকিত নহবলৈ তামিলনাডুত থকা অসমীয়া যুৱকৰ আহ্বান তামিলনাডুত সকলো ভালে আছে বুলি তেওঁলোকে স্পষ্টীকৰণ দিছে বিভিন্নজনৰ ভাষ্য আমাৰ হাতলৈ আহিছে বিভিন্নজনে উল্লেখ কৰিছে যে আমি তেনে কোনো খবৰ পোৱা নাই আমাৰ ইয়াত আমি সকলো ভালে আছোঁ লগতে তামিলনাডু চৰকাৰেও এই সন্দৰ্ভত স্পষ্টীকৰণ দিছিল যে এনে কোনো ঘটনা হোৱা নাই কোনো দুষ্কৃতিকাৰীয়ে মিছা খবৰ বিয়পাই দিছে যিটো ভিডিঅ' তেওঁলোকে প্ৰচাৰ কৰিছে সেয়া এক মিছা ভুৱা ভিডিঅ' সেয়া তামিলনাডুৰ ভিডিঅ' নহয় বুলি তেওঁলোকে উল্লেখ কৰিছে অসমীয়া যুৱকৰো ভাষ্য আছে আমাৰ ওচৰত তামিলনাডুত কেনেকৈ আছে অসমীয়া বিহাৰী তামিল সকলো যুৱক একেলগে আমি দেখুৱাব বিচাৰিম টাইম এইটৰ দৰ্শকক ধন্যবাদ দিছোঁ ইমান দূৰৰ পৰা গুৱাহাটীৰ পৰা চেন্নাইলৈ আহিছে ফুটবল কাম সমূহ টাইম এইটক মই ধন্যবাদ দিছোঁ ইমান দূৰ যে কষ্ট কৰি ইয়াত পাইছেহি গতিকে চেন্নাইত যিটো ঘটনা হৈছে সেইটো সম্পূৰ্ণ মিছা ফেক হয় তেনেকুৱা কোনো পৰিস্থিতি হোৱা নাই আমি আছোঁ বৰ্তমান চেন্নাই অ'এমআৰত কাৰাবাসম আৰু মোৰ নাম হ'ল বিপ্লৱ শইকীয়া যোৰহাট তিতাবৰ দিহিঙীয়াত মোৰ ঘৰ তেনেকুৱা কোনো পৰিস্থিতি হোৱা নাই বৰ্তমান অসমত থকা মানুহবিলাকে কোনো যাতে চিন্তা কৰি মানে বিমোৰণ নকৰে কোনো অসুবিধা হোৱা নাই তেনে পৰিস্থিতি আৰু কুছ কিছু তৰহ কা ইয়াত পে আপ লোগোঁ কো দবাব মহসুস হোৱা কিছু তৰহ কা কবি কোই কিছু নে বদতমিজি কিয়া দুৰ্ব্যৱহাৰ কিয়া নাই নাই এইচাটো বাদ নাই এনেকুৱা কোনো হোৱা নাই মই বিশেষকৈ আজি 13 বছৰ চেন্নাইত আছোঁ তেনেকুৱা কোনো সন্মুখীন হোৱা নাই বৰ্তমান নিজ ভালে জগত ভাল বৰ্তমান তেনেকুৱা একো হোৱা নাই এই যে ভিডিঅ' যে চাৰ্কুলেট হৈ ৰহা হে जिसमें लोग बता रहे हैं कि यहाँ पे काफी लोगों को मारा गया है ये किया गया है उस वीडियो का सच्चाई क्या है তেনেকুৱা আমি তেনেকুৱা কোনো হেৰি দেখা নাই বা এইটো কোনো এনেই কোৱা মতে আমাৰ ফেক হৈছে কিন্তু তেনেকুৱা কোনো আমি হোৱা নাই বা আমি দেখা নাই আপুনি দেখা নাই না আৰু কিয় লাগ ৰহা হয় ইছকে পিছে কিয় কোই ৰাজনীতি হয় কিছু কি ৰাজনৈতিক মনসা হয় যে ইছ তৰহ কি চিজোঁ কো ইয়াহ পে বঢ়াৱা দে ৰহা হয় নাই তেনেকুৱা সেইটো নাজানো ৰাজনীতি বা হেৰি তেনেকুৱা কিন্তু কোনো মুহূৰ্ত দেখা নাই আপুনি দেখা নাই না মোক মই দিব আপুনি কি ক'ব ক'লে